নমস্কাৰ। তো আমি অলৰেডি আমাৰ অসমৰ ট্ৰেডিশ্যনেল অসমৰ বিষয়ে পঢ়িলোঁ, আৰু আমি ট্ৰেডিশ্যনেল মানে আমি মই আগতেই কৈছিলোঁ যে আপোনালোকে যদি মোৰ লেশ্যনবিলাক ভালকৈ আপোনালোকে ফ'ল' কৰি গৈছে, অসমৰ যিটো মই হিষ্ট্ৰী ছিৰিজ আৰম্ভ কৰিছোঁ, ইয়াত মই তিনিটা পাৰ্টত আমি ভগাওঁ। এটা হ'ল আমাৰ এনচিয়েণ্ট হিষ্ট্ৰী, আৰু এটা হ'ল আমাৰ মেডিভেল হিষ্ট্ৰী, আৰু এটা হ'ল মডাৰ্ণ হিষ্ট্ৰী। মই এইখিনি অলৰেডি আমি পঢ়িলোঁ, এইখিনি অলৰেডি আমি পঢ়িলোঁ, বৰ্মন ডাইনেষ্টিত আহি গৈছে, আমি বৰ্মন ডাইনেষ্টিকে ভিতৰ কৰি এইখিনি আমি পঢ়িলোঁ। এতিয়া আমি পঢ়িম আমাৰ, এতিয়াৰ পৰা আৰম্ভ কৰিম, মোটামুটি 3-4-5টামান ভিডিঅ' মই আহোম ডাইনেষ্টিৰ ওপৰত বনাম। এইখিনিয়ে কভাৰ কৰিব আমাৰ মেডিভেল হিষ্ট্ৰী অফ আছাম, আৰু এইটো ষ্টাৰ্ট হয় আমাৰ 1228ৰ পৰা আমাৰ চৰি 1826চনলৈকে আমাৰ আহোম ডাইনেষ্টি চলে, মোটামুটি 600 বছৰ কাল হয়। এইখিনি আমি এতিয়া পঢ়িব আৰম্ভ কৰিম, ঠিক। তো আহোম ডাইনেষ্টি কোনে কৰিছিলে? প্ৰথম প্ৰথম আহোম ডাইনেষ্টি আমি জানো, আহোম ডাইনেষ্টিটো ষ্টাৰ্ট কৰিছিলে কোনে? চুকাফাই। আমি সকলোৱে জানো চুকাফা ক'ৰ পৰা আহিছিলে, চুকাফা কেতিয়া আহিছিলে, চুকাফাই ডাইৰেক্ট অসমত আহিছিলে নে তাৰ আগতে আৰু বেলেগতো ক'ৰবাত আছিলে? আমি সকলোৱে জানো চাইনা আৰু ম্যানমাৰৰ বৰ্ডাৰ বৰ্ডাৰ নাম এটা আছিলে, চাইনা আৰু ম্যানমাৰ বৰ্ডাৰ আছিলে আমাৰ এখন ঠাই মংমাও, ঠিক আছে। মংমাৰ পৰা তেওঁ আহিব আৰম্ভ কৰিছিলে 1215চনমানতে, আৰু তেওঁৰ জন্ম হৈছিলে, মই গোটেইখিনি বস্তু মই পিছত শ্লাইডত কোৱাই আছে, মই প্ৰথমতে অভাৰভিউ এটা দি লৈছোঁ। 1192ৰ জন্ম, মংমাও নামৰ ঠাই এটুকুৰা, এখন মংমাও চাইনা আৰু ম্যানমাৰ বৰ্ডাৰত আছে, আৰু তাৰ পৰা তেওঁ 1215চনত ৱেষ্টাৰ্ণ ছাইডে তেওঁ ভ্ৰমণলৈকে গুচি গৈছিলে। তেওঁৰ লগত আছিলে আমাৰ 9000মান মানুহ, তো চুকাফা প্লাছ 9000 ব্যক্তি, ব্যক্তি মানে কি আৰু 9000 তেওঁৰ ফলোৱাৰ। কিন্তু ৱেষ্টাৰ্ণ ছাইডে তেওঁ এক্সপেডিশ্যনত গৈছিলে, তেওঁ আক্ৰমণেই হওক বা তেওঁ ৰাজ্য শাসনেই হওক, ৰাজ্য বনাম বুলিয়ে গৈছিলে একচুৱেলি। তো তেওঁ মোটামুটি বহু বছৰ, মোটামুটি লাইক 1215ৰ পৰা তেওঁ 1228 নাপাওঁলৈকে, মানে 1227লৈকে, ইমান বছৰ কাল, এই মোটামুটি 12-13 বছৰ কাল তেওঁলোকে অ'ত আছিল ত'ত আছিল, লাইক ওৱান কাইণ্ড অফ যাযাবৰী জাতি হিচাপে আছিলে, হয়। আৰু ক'ত আছিলে? তেওঁলোকে নাগালেণ্ডত আছিলে, পাটকাই পৰ্বতৰ সিপাৰে আছিলে। 1227 খামজাং নামৰ এটুকুৰা ঠাইত তেওঁলোকে টেৰিটৰী বনাইছিলে প্ৰথমতে, হয়। তাতে তেওঁ নাগাসকলৰ ওপৰত নিজৰ অধিকাৰ সাব্যস্ত কৰিছিলে, বহুত অত্যাচাৰ কৰিছিলে নাগাসকলৰ ওপৰত চুকাফাই থাকি। 13 বছৰ মূৰত 1228ত তেওঁ পাটকাই পৰ্বত পাৰ হয়, আৰু পাটকাই পৰ্বত পাৰ হৈ কিনে তেওঁ অসমত প্ৰৱেশ কৰে 1228চনত। আহি তেওঁ প্ৰথম প্ৰথম নামৰূপত যায় কিছু বছৰ থাকে, তাৰপৰা দিখৌ বুঢ়ী দিহিং, তাতে কেতিয়াবা কিছু সময় তেওঁ হাবুঙত থাকে, তাৰপৰা কিছু সময় তেওঁ অভয়পুৰত থাকে, এনেকৈ গৈ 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 অ'ত এটা থাকে, ডিমৌটো থাকে 6 বছৰমান, মই পিছত শ্লাইডত বুজাম বাৰু, দিয়ে দিছোঁ গোটেইখিনি, মানে জাষ্ট আইডিয়া এটা দিছোঁ যে নাগালেণ্ডৰ পৰা পাটকাই ৰেঞ্জ পাৰ হৈ অসমত প্ৰৱেশ কৰি কিনে 1228চনত অসমত প্ৰৱেশ কৰি তেওঁ অ'ত কিছু বছৰ ত'ত কিছু বছৰ, তেওঁ জেনেৰেলি টেৰিটৰী এটা থাকে, তাত কিছু বছৰ থাকে, বানপানী হওক বা কিবা কিবি হওক সেইখন জেগাত ট্ৰেক কৰে, আকৌ বেলেগত যায়, এনেকৈ মোটামুটি 1400 বছৰ পিছত 1253 চাব দেই, 1253ত তেওঁ লাষ্টত গৈ কিনে চৰাইদেউ, অলপ ওখ জেগা, শিৱসাগৰৰ পৰা মোটামুটি 60 কিলোমিটাৰমান দূৰ, তো চৰাইদেউত ফৰ দ্য ফাৰ্ষ্ট টাইম আৰু ফাইনেলি তেওঁ কি কৰে, নিজৰ ৰাজ্য টেৰিটৰী মানে কি, তেতিয়া আৰু ৰাজ্যটো নাছিলে, অলপমান জেগা, তেতিয়া আমাৰ অসমত অলৰেডি আছিলে আমাৰ চুতীয়াসকল আছিলে, বৰাহীসকল আছিলে,
হয় কছাৰীসকল আছিলে, লগতে আমাৰ মৰাণ বাৰভূঞা এওঁলোকৰ সাম্ৰাজ্য চলিছিলে অসমত, এওঁলোক ত'ত তেওঁলোক এনেকৈ হয়। তো যেতিয়া দিখৌ দিখৌৰ পৰা এনেকৈ ডিমৌ চিমৌ হৈ কিনে গ'ল, তেওঁ কি কৰিছিলে যে ইফালে আমাৰ জয়ন্তীয়া পাহাৰ, ইফালে আমাৰ ব্ৰহ্মপুত্ৰ, ইফালে আমাৰ বুঢ়ী দিহিং, আৰু ইফালে আছিলে দিখৌ। তো এইখন জেগা আছিলে চুকাফাৰ ৰাজ্য। মনত ৰাখিব, ৱেষ্টত আছিলে আমাৰ ব্ৰহ্মপুত্ৰ, ইষ্টত আছিলে আমাৰ জয়ন্তীয়া, ৱেষ্টত আছিলে দিখৌ, আৰু ইফালে আমাৰ বুঢ়ী দিহিং। মই অলপ পিছতে কৈছোঁ, অকণমান ঠাইত তেওঁ ফৰ দ্য ফাৰ্ষ্ট টাইম নিজৰ ৰাজ্য স্থাপন কৰিছিলে, নিজৰ শাসন চৰাইদেউৰ হয়। তেতিয়া তেওঁ এইবিলাকৰ লগত সৰু সৰু মানে যুদ্ধ বিগ্ৰহ কৰে, কাৰোবাৰ লগত যুদ্ধ কৰে, কাৰোবাৰ লগত মিলি জুলি থাকে, থাকি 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 তো 1253 ফৰ দ্য ফাৰ্ষ্ট টাইম আৰু ফৰ দ্য লাষ্ট টাইম ফাইনেলি গৈ ৰাজ্যৰ তেওঁৰ টেৰিটৰী, ৰাজ্য যিখন আছিলে টেৰিটৰী, তাৰ ৰাজধানীখন স্থাপন কৰে 1253ত। চাওক তেওঁ আহিব আৰম্ভ কৰিছিলে কেতিয়া, 1215ত। অসমত প্ৰৱেশ কৰে আহি কেতিয়া, 1228ত। তেওঁ চৰাইদেউ যিখন ফাইনেল ৰাজধানী সেইখন পাতে কেতিয়া, 1200 কেতিয়া 53ত। আৰু তেওঁৰ মৃত্যু কেতিয়া হয়, 1268। আৰু তেওঁৰ জন্ম কেতিয়া হয়, 1190। এইটোৱে হ'ল আমাৰ চুকাফাৰ মন কৰিবলগীয়া কথা। ঠিক আছে, অ'কে। তো আহোম ডাইনেষ্টি আমি পঢ়োঁ, এইখন হ'ল আহোম কিংডম। তেতিয়া চাওঁ, এটা আইডিয়া এটা দিছোঁ, এইখন হ'ল আমাৰ আহোম কিংডম বুলি মই দেখুৱাইছোঁ। চাব দেই, ইয়াতে এইখন হ'ল নগা, এইখন হ'ল ম্যানমাৰ, এইফালেৰে তেওঁলোক আহিছিলে। দেখা মেপখন পিছত আছে, মই দেখুৱাম বাৰু। এইফালে শদিয়া, এইফালে মানে এইফালে তেওঁ বেংমৰা চলাগুৰি, এইফালে তেওঁলোক ফৰ দ্য ফাৰ্ষ্ট টাইম আহিছিলে। এইটো বুঢ়ী দিহিং, মানে বুঢ়ী দিহিং, এইটো দিখৌ, এয়া বুঢ়ী দিহিং, দিখৌ, ব্ৰহ্মপুত্ৰ, এইখিনি জেগাত তেওঁলোক ফৰ দ্য, এইখন ৰংপুৰ, তো এইখিনি জেগাত প্ৰথম প্ৰথমবাৰৰ কাৰণে তেওঁলোক আছিলে এইফালে ম্যানমাৰৰ পৰা আহি। এইখিনি আছে পাটকাই, মনত ৰাখিব, নগা এই এনেকৈ পাটকাই ৰেঞ্জটো আছে এনেকৈ হয়, এনেকৈ মৰিগাঁও জয়ন্তীয়া, এইখিনিত আছে আমাৰ জয়ন্তীয়া হয়। এইপিনে ৱেষ্ট, আৰু এইপিনে আছে আমাৰ ব্ৰিটিছ টেৰিটৰী। ব্ৰিটিছৰ টেৰিটৰী অসমৰ একদম গোৱালপাৰালৈকে আছিলে, মনত ৰ'বনে, গোৱালপাৰালৈকে ব্ৰিটিছৰ হাত আছিলে যেতিয়া এইফালে আহোম চলি আছিলে। আৰু এই মাজত এইফালে ক'ৰবাত এইখিনি জেগাত কমতা কিংডম আছিলে মাজতে, মানে কমতাৰ ৰাইট ছাইডে আছিলে আমাৰ আহোম, লেফ্ট ছাইডে আছিলে ব্ৰিটিছ, ব্ৰিটিছ বেংগল নবাব যিবিলাক আছিলে, মুঠৰ কমতাৰটো যথেষ্ট প্ৰেচাৰ ওপৰত আছিলে কমতা। এইফালে আহোম, এইফালে ব্ৰিটিছ আছিলে, বেংগল নবাববিলাক আছিলে, মানে সেইফালে মোগলবিলাকৰ আণ্ডাৰতেতো বেংগল নবাবৰ পৰে, তো গোটেইবিলাক আছিলে কমতা। আৰু এইফালে আছিলে আহোম, আহোম বিন্দাছ আছিলে, আহোমৰ বেলেগ নাই, এই আদিচলত কেতিয়াবা যুদ্ধ, কেতিয়াবা মিচিঙৰ লগত, কেতিয়াবা নাগাবোৰৰ লগত, কেতিয়াবা শান্তি, কেতিয়াবা কাৰ্বি, কেতিয়াবা জয়ন্তীয়া, এওঁলোকৰ লগত কছাৰী, তো এওঁলোকৰ লগতে যুদ্ধ কৰি থাকে। খাচীয়া এইফালে আছিলে, তো এনেকৈ যুদ্ধ কৰি আছিল হয়, যুদ্ধ কৰি কৰি কিভাৱে নিজৰ জেগা ঠিক ঠাক কৰি ৰাখি আছিলে হয়, অ'কে। তো এনেকৈ পাছত গৈ কিনে যেনিবা এইখনে আমাৰ আহোম ডাইনেষ্টি, আহোমৰ ৰুল। তো প্ৰথম প্ৰথম কৰিছিলে, স্থাপন কৰিছিলে কোনে, চাউলুং চুকাফা 1228 চনত। এতিয়া চাউলুং চুকাফা কোন আছিলে হয়, চাউলুং চুকাফা কোন আছিলে, তো চাউলুং চুকাফা মনত ৰাখিব, মই লিখি দিছোঁ। তো চাউলুং চুকাফা আছিলে মংমাও নামৰ ঠাই এটুকুৰা, মংমাও মই ক'লোঁ। আৰু এওঁৰ যিটো তাত তেওঁৰ যিটো ৰেচ আছিলে বা তেওঁৰ যিটো ৰাজবংশ আছিলে, সেইটো চান কিং ডাইনেষ্টিৰ পৰা তেওঁ আহিছিলে, চান কিং ডাইনেষ্টি হয়। তো তেওঁলোকৰ লগত যেতিয়া তেওঁ যেতিয়া মংমাৰ পৰা আহিছিলে, তেওঁৰ লগত মোটামুটি তেওঁৰ 9000 সৈনিক আছিলে, লগতে তেওঁৰ 3 জনী কুইন আছিলে,
লগতে এলিফেন্ট কিছুমান আছিলে, হর্স আছিলে, আৰু তেওঁৰ এই 9000 সেনা সেনাপতি হিচাপে তেওঁ বৰগোহাঁই আৰু বুঢ়াগোহাঁই তেওঁলোক আছিলে। তেনেকে যথেষ্টবোৰ ব্যক্তি নিজৰ লগত লৈ আহিছিলে মঙৰ পৰা, চান ডাইনেষ্টিৰ পৰা। তো অত কিছু বছৰ, তত কিছু বছৰ থাকি শেষত যেনিবা তেওঁ এই গোটেইবিলাকেৰে 1228 চনত অসমত প্ৰৱেশ কৰিছিলে। আৰু যিনৰ যিটো মৌমৰ নামৰ জেগা, তাৰ পৰা আমাৰ ব্ৰহ্মপুত্ৰ ভেলীলৈকে, বা যিটো আমাৰ আসাম বুলিয়ে মই কৈছোঁ আৰু, ইয়ালৈকে এই ৰাস্তাটো যথেষ্টখিনি কণ্টকময় আছিলে। সেইকাৰণে সেইটো কথা মানে কণ্টকময় মানে কি, নদ নদী আছিলে, পাহাৰ পৰ্বত আছিলে, হিংস্ৰ জীৱ জন্তু আছিলে, হাবি অৰণ্য আৰু সাপ বেং এইবিলাক যথেষ্ট বেয়া বেয়া বস্তুবিলাক আছিলে, আৰু সেইকাৰণে বিভিন্ন বেমাৰ হৈছিল। আৰু সেইকাৰণে লগত তিৰোতা মানুহ বহুত কম আছিল, আৰু সেইটো সন্দেহ নাই আৰু যে তিৰোতা মানুহ যথেষ্টখিনি কম আছিলে। আৰু তেওঁলোকৰ বেলেগ বেলেগ মানে ইমানবোৰ মানুহ এনেকৈ ইমান দূৰৰ পৰা আহি কিনে অসমত প্ৰৱেশ কৰিছিলে, এইটো পৰা এইটো প্ৰমাণ কৰি এইটো প্ৰমাণ হয় যে মাজত তেওঁলোকে লগ পোৱা বিভিন্ন বিভিন্ন ব্যক্তিসকল বা বিভিন্ন বিভিন্ন টেৰিটৰী, তেওঁলোকৰ লগতো যথেষ্ট বন্ধুত্বমূলক সদভাৱ তেওঁলোকে ৰাখিছিলে তেওঁলোকৰ লগত, সেইটো কথা ক'ব পাৰি। শেষত পাটকাই পৰ্বত পাৰ হৈ আমাৰ ব্ৰহ্মপুত্ৰৰ সৌমাৰ অঞ্চলত উপনীত হৈছিলে, আৰু নিগেজিকৈ থাকিবলৈ লোৱাৰ পিছত থলুৱা জনগোষ্ঠীৰ লোকসকলৰ লগত তেওঁ এটা তেওঁলোকে এটা খুব ভাল এটা মানে বন্ধুত্বমূলক সম্পৰ্ক, বৈবাহিক সম্পৰ্ক তেনেকৈ ৰাখি বংশ বিস্তাৰ কৰিব আৰম্ভ কৰিছিলে। আৰু মই অলৰেডি কৈছোঁ যে 13 ইয়াৰ্ছ তেওঁলোকে পাটকাই পৰ্বতৰ সিটো পাৰে, পাটকাইৰ ইটো পাৰেতো আমাৰ অসম আছে, সিটো পাৰে 13 বছৰ কাল আছিলে। হয়, আৰু 13 বছৰ থাকি খামজাং নদীৰ পাৰ হৈ নাইয়াং এটা আছিলে, নাংয়াং, নাংয়াং নামৰ, এইখিনি মই শ্লাইডত লিখা নাই কাৰণ এটা ইম্পৰ্টেণ্ট নহয়, কাৰণ এইখন আমাৰ অসমৰ কথা নহয়, অসম বুৰঞ্জীত নপৰে, সেইকাৰণে মই কৈছোঁ আপোনালোকৰ কনচেপ্টটো ক্লিয়াৰ হোৱাৰ কাৰণে। নাংয়াং, নাংয়াঙত তেওঁ খামজাং নামৰ যিটো অঞ্চল আছিলে, নাংয়াং এখন এখন ভেলী, তো খামজাং অঞ্চলত তেওঁ টেৰিটৰী এটা স্থাপন কৰিছিলে। হয়, তো ইয়াতে যথেষ্টখিনি অত্যাচাৰ কৰিছিলে। খামজাঙত নগাসকল আছিলে মেইনলি, নগাসকলৰ ওপৰত চুকাফাই যথেষ্টখিনি আক্ৰমণ কৰিছিলে, যথেষ্ট অত্যাচাৰ কৰিছিলে। এইটো তেওঁ এটা মানে কি বুলি ক'ম, মই মানে এটা কি বুলি ক'ম, এটা কলিমা লাইক তেওঁৰ চৰিত্ৰত যে ইমান অত্যাচাৰী আছিলে। হয়, তো তাৰ পৰা আহি যেতিয়া তেওঁ পাটকাই পৰ্বত পাৰ হ'ল, পাটকাই পৰ্বত পাৰ হ'ল, পাৰ হৈ কিনে তেওঁ প্ৰথম প্ৰথম আমাৰ কামৰূপৰ টিপামলৈকে আহে। টিপাম, টিপামত কিছু বছৰ থকাৰ পিছত তেওঁ অভয়পুৰলৈকে যায়। লিখি ল'ব প্লিজ, নহ'লে স্ক্ৰীনশ্বট ৰাখি থৈ দিব। অভয়পুৰলৈকে কিছু বছৰ থকাৰ পিছত তেওঁ হাবুঙলৈকে যায়। হাবুং মানে আমাৰ ধেমাজি। হয়, তো তাতে 2 বছৰ থাকে, তাৰ পৰা তেওঁ কিছু বছৰ থাকি কিনে দিখৌ নদীলৈকে যায়। দিখৌ, দিখৌ, দিখৌত যাই কিনে তেওঁ কিছু বছৰ দিখৌৰ পৰা শিমলুগুৰিলৈকে যায়। শিমলুগুৰিৰ পৰা কিছু বছৰ থকাৰ পিছত তেওঁ ডিমৌত যায়, আৰু ডিমৌৰ পৰা তেওঁ লাষ্টত গৈ কিনে চৰাইদেউত উপনীত হয়। তো মানে এইখন পাটকাই, পাটকাই ইফাৰে খামজং, খামজঙলৈকে আহিছিলে মংমাৰ পৰা বুলিয়ে ক'লো আৰু ডাইৰেক্ট মংমাৰ পৰা 1215 আহে খামজঙত, 13 বছৰ থাকে, তাৰ পৰা পাটকাই পৰ্বত পাৰ হৈ টিপামত আহে অভয়পুৰ, হাবুং, দিখৌ, শিমলুগুৰি, ডিমৌ, আৰু লাষ্টত গৈ কিনে চৰাইদেউত উপনীত হয় 1253 চনত। হয়, 1253 চনত, আৰু পাটকাই পৰ্বত পাৰ হৈ আমাৰ টিপাং নামৰূপ, নামৰূপ, তো ইয়াতে তেওঁ পাৰ হৈছিলে 1228 চনত। তো এইখিনি হ'ল মূলত কথা। তো আপোনালোকে দেখিছে ক'ৰ পৰা তলৈকে, তোৰ পৰা তলৈকে তেওঁলোকৰ কোনো নিৰ্দিষ্ট জেগা নাছিলে, লাইক ইয়াতে কিছু বছৰ থাকিলে ইয়াৰ পৰা আকৌ ক'ৰবাত গৈছে। তো তেওঁলোক ওৱান কাইণ্ড অফ যাযাবৰী জাতি আছিলে, অ'কে, তেওঁলোকৰ কোনো নিজস্ব জেগা নাছিলে। শেষত গৈ কিনে যেতিয়া 1226 চনত, মোটামুটি তেওঁ 25-26 বছৰৰ মূৰত
25 to 26 বছৰ তেওঁলোকে যাযাবৰি হৈ আছিলে চুকাফা আৰু তেওঁ ফ্ৰেণ্ডবিলাক ফলোৱাৰবিলাক। তাৰপিছত গৈ কিনে যেতিয়া চৰাইদেউত ফৰ দ্য লাষ্ট টাইম তেওঁ 1253 পাতে, তাৰপিছত আৰু তেওঁলোকে ক'তো যোৱা নাই, তাতেই তেওঁ মৃত্যু হৈছে চুকাফাৰ চৰাইদেউত। অ'কে, তো চৰাইদেউৰ পিছত আহোমৰ ৰাজধানী বহুতবাৰ বহুতলৈকে গৈছে, গড়গাঁও গৈছে, যোৰহাটলৈকেও আহিছে কেতিয়াবা লাষ্টৰ পিনে, তেওঁৰ ৰংপুৰলৈকেও গৈছে, হয় এনেকৈ বহুতবাৰ বহুতলৈকে গৈছে। বাট ট্ৰেডিশ্যনেলি আহোমসকলৰ ৰাজধানী ক'ত, চৰাইদেউ বুলিয়ে কওঁ। অ'কে অ'কে, তো এতিয়া চাওঁ এইখিনি বস্তু। হি ৱাজ দ্য 13th century ৰুলাৰ, মানে কেতিয়া 1200 ইমান বুলি ক'ম, 53 চন। হু ফাউণ্ডেড দ্য আহোম কিংডম দেট ৰুল্ড আছাম ফৰ 6 centuries। চাওক, আহোম কিংডম খুব ইম্পৰ্টেণ্ট এই নামটো, কিয় কৈছোঁ যে হি ফাউণ্ডেড আহোম কিংডম, যদিও আহোম কিংডম বুলি কোৱা হৈছে কিন্তু তাত আহোম ইমান নাছিলে, আহোমৰ সংখ্যা 25ৰ পৰা অনলি 30% আছিলে, বাকীসকল কোন আছিলে, মৰাণ আছিলে, অসমৰ ট্ৰেডিশ্যনেল মানুহ এইবিলাক আগৰ পৰাই আছিলে, অৰ্থাৎ চুকাফা অহাৰ আগৰ পৰাই আছিলে, বৰাহীসকল আছিলে, বৰাহীসকল আছিলে, লগতে চুতীয়া কছাৰী এইবিলাক চব আছিলে। যেনিবা চুতীয়া কছাৰীৰ লগত পিছলৈকে যুদ্ধ লাগিছিলে, কিন্তু মৰাণ আৰু বৰাহীৰ লগত এওঁলোকৰ লগত যথেষ্টখিনি কি লাগিছিলে, ফাইটছ। আৰু মৰাণ আৰু বৰাহীৰ লগত তেওঁ বৈবাহিক সম্বন্ধ ৰাখি কিনে খুব মিলিজুলি আছিলে, তো মিলিজুলি এখন আহোম কিংডম এখন স্থাপন কৰিছিলে। তো মিক্সড জাতি আছিলে আহোমসকল এক প্ৰকাৰৰ, আৰু তেওঁলোকৰ জাতি কি আছিলে, তেওঁলোকে মূলতঃ তেওঁলোকৰ নিজৰ এটা জাতি আছিলে, নিজৰ কিছুমান ৰিচুৱেল আছিলে আৰু হিন্দু ধৰ্মটো গ্ৰহণ কৰিছিলে, ঠিক। আৰু তেওঁ কেতিয়ালৈকে আছিলে, 1826 যেতিয়া ব্ৰিটিছসকলে আহে মানস খেদি তৃতীয় ফিয়াণ্ডাবু লয় আৰু আহোম কিংডম খতম কৰে। তো 1228 পৰা 1826 598, তো নিয়াৰলি 600 বছৰ কাল অসমত ৰাজত্ব কৰিছিলে। চাও মিনছ লৰ্ড, লু মিনছ গ্ৰেট, তো এইটো ইম্পৰ্টেণ্ট চাই থৈ দিব। এডৱাৰ্ড গেট, এডৱাৰ্ড গেটৰ কিতাপখনৰ নাম আহে, সেইখনৰ নাম আছিলে এ হিষ্ট্ৰি অফ আছাম, এ হিষ্ট্ৰি অফ আছাম। আৰু তাতে উল্লেখ আছে যে এই মাওলুং নামৰ যিখন জেগা বাৰ্মা, বাৰ্মাখনকে বৰ্তমান আমি ম্যানমাৰ বুলি কওঁ, তো ম্যানমাৰ আৰু চাইনাৰ বৰ্ডাৰত থকা মাওলুং নামৰ ঠাইখনৰ পৰাই যে চুকাফা আহিছিলে আমাৰ নৰ্থ ইষ্ট বা অসমলৈকে, তো সেইটো কথা ছাৰ এডৱাৰ্ড গেটে কৈ থৈ গৈছে। চুকাফা ৱাজ বৰ্ণ টু চাও চাও চেং নিউ, তো তেওঁৰ বাপেক আছিলে চাও চেং নিউ, হয়, আৰু মাক আছিলে নেং মং ব্লেক খাম, হয়, আৰু এওঁলোক এইজন তেওঁৰ বাপেকজন, এতিয়া মাকৰ কথাটো অলপ পিছত আহিব, কিন্তু বাপেক চাব দেই, বাপেকজন আছিলে এইখন জেগা যে মংৰি মংৰাম, এই মংৰি মংৰামৰ ৰাজপুত্ৰ আছিলে, হি ৱাজ এ প্ৰিন্স। তো তেওঁৰ পৰা এটা এক্সপেডিশ্যনত তেওঁ এই মংমাওলৈকে আহে, হয়, মংমাওলৈকে আহে কোন, বাপেক, আৰু এই মংমাওটো কোন, চাইনাৰ য়ুনান প্ৰভিঞ্চত আছে। এতিয়া চাওক, কিছুমান কিছুমান পাব যে চাইনা মানে চুকাফা দেখোন য়ুনানৰ পৰা আহিছে, একচুৱেলি য়ুনানৰ ভিতৰতে ৰুইলি নামৰ জেগা যিখন জেগা আছে, এই ৰুইলিৰে পুৰণি নাম হ'ল মংমাও, গোটেইখিনি বস্তু আমি জানিবলৈ, তো মংমাওকে য়ুনান বুলি কোৱা হয়, কথাটো ঠিক তেনেকুৱা, য়ুনানটো ডাঙৰ, য়ুনানৰ ভিতৰতেই মংমাও আছে, অ'কে মংমাও বা ৰুইলি, অ'কে। তো এতিয়া কোনটো বা কুৱেশ্যন আনে, য়ুনান বুলি ক'লেও শুদ্ধ, ৰুইলি বুলি ক'লেও শুদ্ধ, মংমাও বুলি ক'লেও শুদ্ধ। তো মংমাওলৈকে মংৰি মংৰামৰ পৰা, মংৰি মংৰামৰ পৰা মংমাওলৈকে তেওঁৰ বাপেক চাও চেং নিউ কি কৰিছিলে, এক্সপেডিশ্যনত আহিছিলে, প্ৰৱজনত আহিছিলে, আক্ৰমণকাৰী আহিছিলে, আক্ৰমণ কৰিছিলে। সেইখিনি সময়ত মংমাওৰ ৰজা আছিলে চাও টাই পুং,
চাও তাই পুঙৰ যিজন পুতেক আছিলে পাওঁ মেও পুং, এই পাওঁ মেও পুঙৰ লগত তেওঁ দেউতাকৰ যথেষ্টখিনি বন্ধুত্বপূৰ্ণ এটা চিনাকি এটা হ'ল, হয় পাওঁ মেও পুং আৰু চাওঁ চেন নিও ফ্ৰেণ্ড হ'ল। এই পাওঁ মেও পুঙৰ ভনীয়েক আছিলে নেংলক কামচেং, আৰু এই পিছত ফ্ৰেণ্ডজন যিহেতু হ'ল তো তেওঁ ক'লে যে মোৰ ভণ্টিক তুমিয়ে বিয়া পাতি লোৱা, তেওঁলোকৰ মাজত বৈবাহিক সম্বন্ধ এটা হ'ল এই দুজন, আৰু এওঁ কোন, এওঁৰ ভনীয়েক ছিষ্টাৰ। এতিয়া এওঁ দুইজনৰ যেতিয়া বিয়া হ'ল তেওঁলোকৰ এই সন্তান আছিলে আমাৰ চুকাফা, কথাটো বুজি পাইছেনে? এতিয়া চাওক চুকাফা, চুকাফাৰ মাক কোন, এই পাওঁ মেও পুঙৰ ভনীয়েক, গতিকে চুকাফা পাওঁ মেও পুঙৰ কি হ'ল, ভাগিন, অৰ্থাৎ তেওঁ মামা। এতিয়া চাওক এই মামাক পাওঁ মেও পুঙৰ অৰ্থাৎ দেউতাকৰ বন্ধু, তেওঁ কোনো ধৰণৰ কি নাছিলে, সতি সন্ততি নাছিলে, সেইকাৰণে তেওঁ ভাবি দিছিলে যে মই মৰাৰ পিছত চুকাফায়ে ৰাজপাটত উঠিব, কিন্তু দুৰ্ভাগ্যজনকভাৱে বা সৌভাগ্য কি নাকওঁ, তেওঁৰ এজন বুঢ়া বয়সত হ'লেও এজন সন্তান জন্ম হ'ল সুখাংফা, যেই সুখাংফাৰ জন্ম হ'ল চুকাফাৰ কি হ'ল, ৰজা হোৱাৰ সপোন পানীত পৰিল, আৰু তেওঁ কি কৰিলে যে ইয়াত থাকি মোৰ লাভ নাই, কাৰণ মংমাৰ ৰজা ইয়াতে সুখাংফাই হ'ব, গতিকে মই ইয়াৰ পৰা যোৱাই উচিত, তেওঁ তেওঁ কি কৰিলে তাৰ পৰা গুচি আহিল। তো গুচি আহি তেওঁলোকে কি কৰিলে, তেওঁ বাপেকৰ যিখন মেইন যিখন জেগা য'ৰ পৰা তেওঁ আহিছিলে মংমালৈকে তালৈকে ঘূৰি যাব পাৰিলে, কাৰণ তাৰোতো তেওঁৰ বাপেক প্ৰিন্সেই আছিল, তো কিন্তু নগ'ল, তেওঁ ক'লে যে মই একদম কমপ্লিট নিউ ফ্ৰেছ এটা ৰাজ্য স্থাপন কৰিম। অ'কে, তো এইখন হ'ল আমাৰ মীমাংসা। এইখন হ'ল আমাৰ চাইনা, এইখন হ'ল আমাৰ ম্যানমাৰ, আৰু এওঁলোকৰ মাজতে আছে, দুয়োৰে মাজত আছে এইখন মংমাও, মংমাও মংমাও আমাৰ ইউনান প্ৰভিঞ্চৰ আছে, আৰু এইখন আমাৰ ৰুইলি নামৰ যিখন জেগা তাতে ইউনান বা মংমাও প্ৰভিঞ্চ, তাৰ পৰাই তেওঁলোকে কি কৰিছিলে পাটকাই পৰ্বত পাৰ হৈ এইখিনিত আছে আমাৰ পাটকাই পৰ্বত, তো এইফালে আমাৰ এইখন নাগালেণ্ড, ইয়াতে কিছু সময় থাকিলে খামজং নৈ, তো তাৰপিছত পাৰ হ'ল 1228 চনত, পাৰ হৈ কিনে আমাৰ ইয়াতে অসমত প্ৰৱেশ কৰিলে, এইখন আমাৰ অসম, এইখন আমাৰ অসম, অসমত প্ৰৱেশ কৰিলে, ঠিক আছে। তো এইখিনিয়ে হ'ল কাহিনী মূলতঃ, আকৌ কৈছোঁ কেতিয়া আহিছিলে 1215 চনত, অসম আহি কেতিয়া পাইছিলে 1228 চনত, 13 বছৰ লাগিছিলে, 1228ৰ পিছত তেওঁ ৰাজধানী ক'ত স্থাপন কৰিছিলে, চৰাইদেউত, কেতিয়া 1253 চনত, তেওঁ মৃত্যু কেতিয়া হৈছিলে 1248 চনত, তেওঁৰ জন্ম কেতিয়া আছিলে 1190 চনত, চুকাফা আইডিয়া আহিছে, চাব এইফালে আমাৰ লাওচ ভিয়েটনাম এইবিলাক চাব, আৰু এইফালে আমাৰ থাইলেণ্ড আছে ভিয়েটনাম এইবিলাক, আৰু জেগা এইখন চাইনা, এইখন হ'ল আমাৰ অসম, এইফালৰ পৰা আহিছে, আইডিয়া এটা আহিছেনে, এইফালে আমাৰ আমাৰ এইখন যদি অসম মেপ বুলি ধৰি লওঁ, এইফালে নৰ্থ, এইফালে চাউথ, এইফালে ৱেষ্ট, এইফালে ইষ্ট, তো এইফালে আছে আমাৰ শিলিগুৰি, এইবিলাক বেংগল, তো এইফালৰ পৰা আমাৰ কামৰূপ কমতা কিংডম আছিলে, এইফালে আমাৰ ব্ৰিটিছ আছিলে, ব্ৰিটিছে কমতাত আক্ৰমণ কৰে, কমতাৰ এইফালে আহোম, এইফালে এইফালে আহোম আছিলে, তেনেকুৱা আৰু কাহিনীটো। চুকাফা, চুকাফাৰ এটা চান্স আছিলে যে চুকাফা নিজৰ বাপেকৰ জেগালৈকে যাব পাৰে, কিন্তু চুকাফা নিজৰ হি ডিড নট গ' বেক টু ফাদাৰ্ছ কিংডম মংৰি মংৰাম, টু ডিচাইড টু মাৰ্চ টুৱাৰ্ডছ ৱেষ্ট টু ৰুল এট ৱেষ্টাৰ্ণ ষ্টেট, তো মংপাকাম বা যিখন আমাৰ বৰ্তমান ইষ্টাৰ্ণ পাৰ্ট অফ কামৰূপ বুলি কওঁ তালৈকে যাব আৰম্ভ কৰিলে। অ'কে, তো চুকাফাছ ফলোৱাৰ্ছ ইনক্লুড ছেভাৰেল নভেলছ, কৈছোঁৱে অলৰেডি, বিভিন্ন অফিচাৰ আছিলে ভেৰিয়াছ ৰেংকৰ, 9000 মেন ৱুমেন, ৱুমেন বেছি নাছিলে, লগতে চিলড্ৰেন আছিলে, হাতী ঘোঁৰা কিছু আছিলে, আৰু তেওঁ মোটামুটি 13 বছৰৰ কাৰণে তেওঁ মানে নাগালেণ্ডৰ পাটকাই পৰ্বতৰ সিটো পাৰে আছিলে, আৰু পাটকাই পৰ্বতৰ সিটো পাৰৰ পৰা তেওঁ
1228 চনত আমাৰ এইফালে আহিলে 1228 চনত আহি তো 1228 চনৰ আগতে খামজান ভেলিত আছিলে ফাৰ্ষ্ট ট্ৰেড ৰেলৱে তো এইটো এটা ইম্পৰ্টেণ্ট মনত ৰাখিব যে কাম চুকাফাৰ ফাৰ্ষ্ট টেৰিটৰিয়েল ইউনিটটো কি আছিলে খামজান ভেলি ক'ত আছিলে নাগালেণ্ডত আছিলে নাগালেণ্ড ক'ত পাটকাই পৰ্বতৰ সিটো পাৰে তো 1228 চনত যেতিয়া আহিলে আহি প্ৰথমতে নামৰূপ নামৰূপৰ পৰা বুঢ়ীদিহিং তাৰপিছতে ব্ৰহ্মপুত্ৰ ভেলি তাৰপিছতে দিখৌ আৰু ফাইনেলি চৰাইদেউত আহি কিনে তেওঁ পাৰ্মানেণ্ট কেপিটেল স্থাপন কৰিছিলে চুকাফা হি এণ্ড দিছ পিপল ৰিচ ব্ৰহ্মপুত্ৰ ভেলি ইন 1228 বাৰে বাৰে কৈ আছোঁ ইন 1200 এইটো 53 হ'ব লাগে 1253 তেওঁ কি কৰিছিলে চৰাইদেউ তেওঁ ৰাজধানী স্থাপন কৰিছিলে বিফৰ এৰাইভিং এট চৰাইদেউ ক'ত ক'ত আছিলে চাই নহ লিভিং হিজ ৰিপ্ৰেজেণ্টেটিভ এট ইচ ষ্টেট অফ হিজ ৰুল অফ কলনাইজ লেণ্ড তেওঁ য'ত য'ত আছিলে প্ৰতিটো ষ্টেজত তেওঁ ৰিপ্ৰেজেণ্টেটিভ ৰাখি থৈ আহিছিলে যে তই ইয়াতে থাক তই তাতে থাক আমি গুচি যাওঁ বেলেগত তো ৱেন হি ৱেন আপ টু বুঢ়ীদিহিং হি এষ্টাব্লিছ এ প্ৰভিঞ্চ এট লাখেন টেছলা আমাৰ অসমৰ কথা লাখেন টেছলাত প্ৰথম প্ৰথম আমাৰ ইয়াতে আহি কিনে তেওঁ থাকিব আৰম্ভ কৰিছিলে তাৰপিছত আকৌ বুঢ়ীদিহিঙৰ ওপৰলৈকে বুঢ়ীদিহিঙৰ আপাৰ ছাইডত গৈ কিনে লাখেন টেছলা ওপৰৰ পৰা আকৌ তললৈকে নামি আহি টিপামত তেওঁ কিছু বছৰ থাকে 1236 চনত তেওঁ কি কৰে অভয়পুৰত যায় এইবিলাক চন ইমান মনত নালাগে ৰাখিব অভয়পুৰৰ পৰা তেওঁ ক'লৈকে যায় হাবুং বা ধেমাজিলৈকে যায় তাৰপিছত লিগিৰাগাঁও লিগিৰাগাঁও নাজিৰা টাউনৰ ওচৰত তাৰপিছত তেওঁ শিমলুগুৰি যায় শিমলুগুৰিৰ পৰা তেওঁ ডিমৌত ছবছৰ থাকে তাৰপিছত চৰাইদেউ অ'কে এটা চৰাইদেউৰ পিছত যেনিবা যথেষ্টভাৰ কি হৈছিলে তেওঁলোকৰ ৰাজধানী চেঞ্জ হৈছিলে কিন্তু ফাইনেলি কিন্তু তেওঁলোকৰ চিম্বলিক চেণ্টাৰ ক'ত হয় চৰাইদেউৱে হয় চুকাফা এষ্টাব্লিছ ইজ ফাৰ্ষ্ট স্মল প্ৰিন্সিপেলিটি মানে কেপিটেল ইন চৰাইদেউ কেতিয়া 1253 হি ক্ৰিয়েটেড এ নিউ ষ্টেট বাই ছাপ্ৰেচিং দ্য অল্ডাৰ প্ৰভিন অল্ডাৰ পলিটিকেল ছিষ্টেম অফ ভূঞা তো ভূঞা চুতীয়া বৰাণ তো বহুত কিবা কিবি আছিলে সেইখিনি সময়ত বৰাহীসকলো আছিলে তো সকলোকে ছাপ্ৰেছ কৰি নিজৰ এটা প্ৰথম প্ৰথম ৰাজ্য বা নিজৰ টেৰিটৰি এটা স্থাপন কৰিছিলে তো তেওঁলোকৰ যথেষ্টখিনি ছ'চাইটিখন ছিষ্টেমেটিক আছিলে আৰু সেই ছিষ্টেমেটিকটো আছিলে পাইক প্ৰথাৰ দ্বাৰা প্ৰচলিত মানে চলিছিলে পাইক প্ৰথা মানে মই অকণমান কৈ লৈছোঁ খুব ইম্পৰ্টেণ্ট পাইক প্ৰথাবোৰ তো চাৰিজন মানুহেৰে লগ হৈ কিনে এটা পাইক গঠন হৈছিলে ঠিক আছে এনেকুৱা পাইক 20-20 পাইকছক শাসন কৰিছিলে এজন কোনে বৰা আকৌ 100 পাইকৰ ওপৰত আছিলে এজন হাজৰিকা চৰি চৰি শইকীয়া শইকীয়া 1000ৰ ওপৰত আছিলে এজন হাজৰিকা তাৰপিছতে 2000ৰ ওপৰত আছিলে এজন কোন ৰাজখোৱা হয় 3000ৰ ওপৰত আছিলে এজন কোন ফুকন এই তিনিজন আছিলে অলপ মানে অফিচাৰ অফিচাৰ লেভেলৰ ব্যক্তি আৰু এওঁলোকক ডাইৰেক্ট কিঙে কি কৰিছিলে এপইণ্ট কৰিছিলে এলং উইথ বৰগোহাঁই এণ্ড বুঢ়াগোহাঁই তো কিঙে এওঁলোকক কৰিছিলে এপইণ্ট আকৌ ইণ্টাৰ্ণ হাজৰিকা বা ৰাজখোৱা এওঁলোকে মানে বনাইছিলে শইকীয়া আৰু বৰা আৰু এওঁলোকৰ দায়িত্ব কি আছিলে এওঁলোকৰ দায়িত্ব আছিলে 4জন মেন তো অল্টাৰনেটলি গোটেইকেইজনে এজন এজনকৈ অল্টাৰনেট ডেইজত কি কৰিব লাগিব দেশৰ হৈ সেৱা কৰিব লাগিব কোনটো কোনটো এজন মানুহ আছিলে এজৰ 15-18ৰ পৰা 50 বছৰ 18ৰ পৰা 15 ইয়াৰ্ছ অল্ডৰ মাজৰ ব্যক্তি আই হৈ হ'ব লাগিছিলে কোন কোন বাচি আছিলে ব্ৰাহ্মীণসকল বাচি আছিলে কোন কোন মহন্ত হয় তো মহন্ত ব্ৰাহ্মীণ বৈষ্ণৱ ক্ষত্ৰিয়া এওঁলোক হ'লে বা 50 বছৰ ওপৰৰ ব্যক্তি তো তেওঁলোক আই হ'ব নালাগিছিলে তো তেওঁলোকৰ কোনো প্ৰব্লেম নাই তেওঁলোকে বিন্দাছ দিয়ে থাকক বাকীসকলে কিন্তু
কি কৰিব লাগিছিলে, মানে বিভিন্ন সৈন্য সামন্ত হৈ কিনে কৰিব লাগিছিলে, বিভিন্ন ৰাজকাৰ্য সহায় কৰিব লাগিছিলে। ওকে, ইম্পৰ্টেণ্ট, পাইক কোনে আৰম্ভ কৰিছিলে? তো সেইটো হৈছিলে মোমাই তামুলী বৰবৰুৱা। মোমাই তামুলী বৰবৰুৱা, মোমাই তামুলী বৰবৰুৱা কোন আছিলে? লাচিত বৰফুকনৰ কি আছিলে? ফাদাৰ, লাচিত বৰফুকনৰ ফাদাৰ আছিলে মোমাই তামুলী বৰবৰুৱা, আৰু এওঁৱে পাইক প্ৰথাটোৰ ষ্টাৰ্ট কৰিছিলে আহোমত। হ'ব, ইম্পৰ্টেণ্ট। আহোম ছচাইটি ৱাজ ডিভাইডেড ইনটু খেন ক্লেন, এই পাইকবিলাককেই ভিতৰ কৰি কৰি খেল বুলি কোৱা হৈছিলে, ক্লেন বুলিও কোৱা হৈছিলে, তেনেকৈ। আহোম ৱৰশ্বিপ দেয়াৰ অ'ন ট্ৰাইবেল গড, তেওঁলোকৰ নিজৰ ট্ৰাইবেল গড আছিলে, হয়, কিন্তু তেওঁলোকে কি কৰা নাছিলে, নিজৰ লেংগুৱেজো আছিলে, নিজৰ ৰিলিজন আছিলে, নিজৰ ৰিচুৱেল আছিলে, কিন্তু তেওঁলোকে কি কৰা নাছিলে, বেলেগৰ আগত সেইটো কি কৰা নাছিলে, কমপ্লিটলি গিভ, মানে বেলেগৰ ওপৰত কি কৰা নাছিলে, যে থপি দিয়া নাছিলে, তেওঁলোকে নিজৰ নিজৰ মানে আছিলে যদিও তেওঁলোকে ইম্প'জ কৰা নাছিলে, বেলেগৰ ওপৰত থপি দিয়া নাছিলে, ৰেডাৰ দেন তেওঁলোকে কি কৰিছিলে, আমাৰ হিন্দু ৰিলিজন হওক, আমাৰ আছামিজ লেংগুৱেজ হওক, এইবিলাক তেওঁলোকে কি কৰিছিলে, নিজৰ বুলি ধৰি লৈছিলে, তেওঁলোককো তেওঁলোকে কি কৰিছিলে, এইবিলাকো হিন্দু আমাৰ নীতি নিয়ম ৰীতি নীতি, লগতে আমাৰ অসমীয়া ভাষা, এইবিলাকো তেওঁলোকে কি কৰিছিলে, নিজৰ লগত গ্ৰহণ কৰিছিলে। কিন্তু তাৰ মানে এইটো নহয় যে তেওঁলোকে নিজৰটো পাহৰি গৈছিলে, তেওঁলোকে নিজৰটো কেতিয়াও পাহৰি যোৱা নাছিলে, হয়, হিন্দুইজিমটো যদিও লৈছিলে, তেওঁলোকে নিজৰটো পাহৰি যোৱা নাছিলে। আহোম ছচাইটি ৱাজ ভেৰি মাছ ছফিষ্টিকেটেড, হয়, কাৰণ আহোমসকল আছিলে যথেষ্টখিনি এক্সপেৰিয়েঞ্চ, তেওঁলোকে ইমান বছৰ, এই যে 15 বছৰ 16 বছৰ ধৰি ইটো ইটো দলৰ লগত, সিটো দলৰ লগত, ইটো কমিউনিটিৰ লগত, সিটো কমিউনিটিৰ লগত কাৰবাৰ কৰি কৰি ইটোৰ পৰা সিটো গঠিছে, সিটোৰ পৰা সিটো কথা শিকিছে, শিকি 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 তেওঁলোক বহুত মেচিয়ৰ হৈছিলে। অ'কে, তো মেচিয়ৰ হৈ কিনে শেষত যিখন ৰাজ্য বা তেওঁলোক ৰাজ্য গঠন কৰিছিলে, সেইখন যথেষ্টখিনি ছফিষ্টিকেটেড আছিলে, তেওঁলোক যথেষ্টখিনি ছিষ্টেমেটিক আছিলে তেওঁলোকৰ কাৰবাৰবিলাক, তেওঁলোকৰ ৰাজসভাত পয়েট আছিলে, স্কলাৰ আছিলে, তেওঁলোকে সেইবিলাকক মাতি দিছিলে যে থাকক আমাৰ শিকক, তো বিভিন্ন থিয়েটাৰ আছিলে, ৰং ৰহইচ হৈছিলে, আৰু সংস্কৃতৰ পেট্ৰনেজ এটা আছিলে, সংস্কৃত লিটাৰেচিটোক তেওঁলোকে কি কৰিছিলে, উৎসাহ দিছিলে, আৰু তেওঁলোকৰ ফৰ দ্য ফাৰ্ষ্ট টাইম হিষ্ট্ৰী লিখিবলৈ আৰম্ভ হৈছিলে। ইয়াতো কাহিনী আছে, পিছত আমি লাহে লাহে পঢ়ি যাম গোটেইখিনি, ধুনীয়াকৈ চাই থাকিব, মোৰ গোটেইকেইটা ভিডিঅ' 4 বা 5টা হ'ব, কম সময়ৰ কাৰণে বনাম, নহ'লে একেলগে যদি গোটেইখিনি বনাওঁ বহুত দীঘল হৈ যাব। অ'কে, তো এইখিনি আমি চুকাফাৰ বিষয়ে অলৰেডি পঢ়িছোঁ, তো চুকাফাৰ বংশবৃদ্ধি কেনে হৈছিলে চাওক। চুকাফা মই আগতে কৈছোঁ যে চুকাফাৰ এই মহমৰ পৰা ব্ৰহ্মপুত্ৰ ভেলীলৈকে অহা ৰাস্তাটো যথেষ্টখিনি যথেষ্টখিনি বিপদ হওঁ কৰিছিলে, যথেষ্টখিনি সাপ ভালুক বাঘ সিংহ বহুত আছিলে, তেওঁলোকৰ ইমানখিনি বিপদ সংকুল পথৰ মাজেৰে আহোঁতে নিজৰ লগত উমেন বা তিৰোতা মানুহ খুব কম আনিছিলে, সেইকাৰণে কি কৰিছিলে, তেওঁলোকে ৰাস্তাতে পোৱা যিবিলাক জনজাতি আছিলে, জনগোষ্ঠী তেওঁলোকে পাইছিলে, তেওঁলোকৰ লগতে মিলি জুলি আছিলে, আৰু তেওঁলোকৰ এই তিৰোতা, তেওঁলোকৰ নাৰী, তেওঁলোকে বিয়া পাতি নিজৰ বংশবৃদ্ধি কৰিছিলে, তো ইণ্টাৰমেৰেজ যিটো হৈছিলে তেওঁলোকৰ ফলত এটা বিশ্বাস এটাও কৰিছিলে জনগোষ্ঠী, বাকীসকল জনগোষ্ঠীয়ে, আৰু চুকাফাৰ এটা লিডাৰ, লিডিং এটা কেপাচিটি এটা আছিলে, ফলত যুদ্ধ বিগ্ৰহৰ সময়তো হেল্প কৰি দিছিলে মাজে মাজে, তো সেইকাৰণে চুকাফাক তেওঁলোকে এটা কাইণ্ড অফ লিডাৰ বুলিয়ে ধৰি লৈছিলে, আৰু এনেকৈ চুকাফাই গৈ কিনে আহোম ৰাজ্য, আহোম সাম্ৰাজ্য গঠন কৰিছিলে, আৰু মনত ৰাখিব আহোম সাম্ৰাজ্য কেৱল আহোমেই নাছিল, তাতে সকলো মিক্স হৈ আছিলে। ইন 1268 চুকাফা ডাইড এট দ্য টাইম অফ হিজ ডেথ, হিজ কিংডম ৱাজ বাউণ্ডেড বাই ব্ৰহ্মপুত্ৰ ৰিভাৰ, বুঢ়ী দিহিং ৰিভাৰ, এইটো আছিলে আমাৰ নৰ্থত, দিখৌ ৰিভাৰ আছিলে চাউথত, আৰু নাগা হিলছ আছিলে ৱেষ্টত, ঠিক আছে, তো এইটো আছিলে সীমা, অকণমানি সীমা, হয়, আমাৰ কি আছিলে, মই আকৌ কৈছোঁ, পিকচাৰেজ কৰি দিলে অকণমান সুবিধা হয়, এফালে আছিলে আমাৰ কোন, যে ৱেষ্টত আছিলে আমাৰ ব্ৰহ্মপুত্ৰ, এফালে আছিলে আমাৰ নাগাহিল, নাগাহিল এখন আছিলে আমাৰ ব্ৰহ্মপুত্ৰ, এফালে আছিলে আমাৰ কোন, দিখৌ, আৰু এইফালে আছিলে আমাৰ বুঢ়ীদিহিং, তো অলপমান সীমা অলপ আছিলে, তো এইখিনিক লৈয়ে তেওঁলোকে প্ৰথমবাৰ মানে ৰাজ্য আৰম্ভ কৰিব আৰম্ভ কৰিছিল, তো লাহে লাহে সেইখনে গৈ কিনে
এখন নর্থ ইষ্টৰ আটাইতকৈ ডাঙৰ এখন কমিউনিটি হয়। কেনেকৈ হয়, কোন কোন নজা হয়, আমি লাহে লাহে পঢ়িব আৰম্ভ কৰিম, হ'ব? তো এইজন আছিলে আমাৰ চুকাফা। বাকীখিনি চুকাফাৰ পিছত আহিব তেওঁ গোটেই চুটেওফা। চুটেওফাৰ বিষয়ে আমি এতিয়া ইয়াৰ পিছৰ ভিডিঅ'টোত আমি পঢ়িম। তো চাই থাকিব, ছাপোৰ্ট কৰি যাব। ভিডিঅ'টো যদি ভাল পালে লাইক কমেণ্ট যি ইচ্ছা ভাল লাগে কৰিব, আৰু পাৰিলে চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰি দিব যাতে পিছৰ ভিডিঅ'বিলাক পাই থাকে। ঠিক আছে, থেংক ইউ।